কোকৰাঝাৰ জিলা অভয়াঘটি গাঁৱৰ দুই দুৰ্ভগীয়া কিশোৰীৰ ৰহস্যজনক মৃত্যু ঘটনা আৰু শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ বালিগাঁৱৰ লোমহৰ্ষক হত্যাকাণ্ডৰ উচিত বিচাৰ প্ৰক্ৰিয়াৰে দুহিক বিচাৰি উলিয়াই ফাষ্টট্ৰেক আদালতত শাস্তি বিহা দাবী তুলিছে নিখিল ৰাভা ছাত্ৰ সন্থাৰ কামৰূপ জিলা সমিতিৰ উদ্যোগত ছয় জাতীয় সংগঠনৰ প্ৰতিনিধিয়ে। ৰাভা ছাত্ৰ সন্থাৰ জিলা সমিতিৰ বকস্থিত কাৰ্যালয়ৰ সন্মুখত অৰ্থাৎ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এক দীঘলীয়া শৃংখল প্ৰতিবাদ সাব্যস্ত কৰে। উল্লেখ্য যে কোকৰাঝাৰ জিলাৰ অভয়াঘটিয়ে গাঁৱৰ 14 বছৰীয়া সুমইনা ৰাভা আৰু 11 বছৰীয়া ববিতা ৰাভাই দিনৰ ভাগতে এডাল ৰছীৰে সন্দেহজনক মৃত্যুৰ ঘটনা সংঘটিত হয় যোৱা 11 জুনত আৰু যোৱা 20 ফেব্ৰুৱাৰী তাৰিখে ঢেকিয়াজুলি বালিগাঁৱৰ 12 বছৰীয়া কিশোৰী পূৰবী ৰাভাৰ লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনাৰ তদন্ত ক্ষিপ্ৰতাৰে কৰি দুই দৃষ্টান্তমূলক শাস্তিৰ দাবী তুলিছে ছাত্ৰ সংগঠনটোৱে। বকুৰাজহ চক্ৰ চক্ৰবিষয়া দীপ শিখা শৈখীয়াৰ জৰিয়তে এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। বকুৰ পৰা ধনমণি মেধিৰ ৰিপৰ্ট, ডি পাব্লিক নিউজ। নৱহৰ্ষক দলবদ্ধ কৰ্ষণ কৰি আমাৰ নাবালিকা সুমইনা ৰাভা আৰু ৰবিতা ৰাভাক যি দলবদ্ধ কৰ্ষণ কৰি হত্যা কৰিলে তাৰ দোষীক আমি ফাঁচি প্ৰদান ফাষ্টট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দোষীক শাস্তি প্ৰদান কৰিবৰ বাবে আমি কামৰূপ জিলাৰ ছয় সংগঠন নিখিল ৰাভা ছাত্ৰ সন্থা, নিখিল ৰাভা মহিলা পৰিষদ, সচনাচী দাবী সমিতি, নিখিল ৰাভা জাতীয় পৰিষদ, নিখিল ৰাভা সাহিত্য সভা, সদৌ ৰাভা কৰ্মচাৰী পৰিষদৰ গোটেই কামৰূপ জিলা সমিতিবিলাকে আমি আজি প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে মুখ্যমন্ত্ৰীদেৱলৈ আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ যাতে এই যি দোষী দলবদ্ধ ধৰ্ষণ কৰা যি দোষী তেখেতসকলক ফাষ্টট্ৰেক আদালতৰ জৰিয়তে ফাঁচি প্ৰদান কৰিব লাগে আৰু ঢেকিয়াজুলিত যোৱা ফেব্ৰুৱাৰী 20 তাৰিখে যি ঘৰত টোপনি মাৰি থকা অৱস্থাৰ পৰাই উঠাই নি যি নাবালিকা কৰবী ৰাভাক দলবদ্ধ কৰ্ষণ কৰি হত্যা কৰিলে তাৰ দোষী আজিলৈকে অসম পুলিচে ধৰিব পৰা নাই। সেইটো আটাইতকৈ দুৰ্ভাগ্যজনক আৰু সেই যিহেতু ধৰিব পৰা নাই সেইকাৰণে আজি পুনৰবাৰ কোকৰাঝাৰ অভয়াঘটিত এই ঘটনা হ'বলৈ পালে। গতিকে যাতে দোষীক চৰম শাস্তি বিহে আৰু চৰম শাস্তি যদি তেখেতসকলে নাপায় তেতিয়াহ'লে এই আগন্তুক সময়ত এই ধৰ্ষণ কাৰ্য চলিয়ে থাকিব আৰু সেইটো আমি কোনোপধ্যে সহ্য কৰিব নোৱাৰিম। আৰু অসম পুলিচে যদি এনেকুৱা ধৰণৰ কাৰ্য ৰদ কৰিব নোৱাৰে তেতিয়াহ'লে নিশ্চয় ৰাইজে আমি সকলোৱে একলগ হৈ ইয়াৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'ব লাগিব আৰু আজিৰ তাৰিখত আহসকলে মাৰ বান্ধি থিয় হ'লে নিশ্চয় তেখেতসকলে দোষী সাব্যস্ত হৈ ফাষ্টট্ৰেক আদালতৰ জৰিয়তে উচিত শাস্তি পাব। ফাঁচীৰ নিচিনা শাস্তি আমি বিচাৰিছোঁ, ফাঁচি দিবই লাগিব তেখেতসকলক। আৰু ফাঁচি যদি নেদে এইবাৰ যদি হাৰি যায় কোনটো সময়ত আমাৰ এই এনেকুৱা পুনৰাবৃত্তি নৱহৰ্ষক ঘটনা খুটিয়ে থাকিব। গতিকে আমি অসম চৰকাৰৰ আমি মুখ্যমন্ত্ৰীদেৱলৈ আমাৰ সম্পূৰ্ণ আশ্বাস আছে, তেখেতে তাত ঠাইটো পৰিদৰ্শন কৰিছে, তেখেতৰ প্ৰতি আমাৰ আশ্বাস আছে। গতিকে ফাষ্টট্ৰেক জৰিয়তে এই ঘটনাৰ যাতে পুনৰাবৃত্তি নহয়, তেখেতসকলক যাতে ফাঁচীৰ কাঠত ওলোমায় সেইটো আমি আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে দাবী জনাইছোঁ।